এহা জুবিন দা, কম দিছে নাকি বে? মোবাইল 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 ন তোর? হ্যাঁ, অকল মোবাইল পালু ফালতু কাম করে থাকে নহয়। হ্যালো এভরিওয়ান, ওয়েলকাম টু আর ভ্লগ সুমি এন্ড সুবি। এতিয়া পাইছে 12টা, আজি ধনৰ বার্থডে আৰু মই এটা সৰুকে এটা সারপ্রাইজ দিম, জগাই দিও। হ্যালো, হে বেবি বেবি, হ্যাপি বার্থডে, চল বার্থডে, কাম অন। হ্যাঁ, স্লিপি আর মই তাক উঠাই আছো। আরে তোমার গিফট এটা আছে, কেক সেক নাই গাইজ, আই এম সো সরি, বিকজ মই বহুত গা বেয়া, সো যোগাড় করিব নোৱাৰিলো। এনে সৰুকে গিফট এটা আছে আৰু, হ্যাঁ তোমার বার্থডে বলে কেক সেক নাই বাবা, জাস্ট সরুকে গিফট এটা দিছো, আই হোপ তোমার ভাল লাগিব। বেসেরা উঠাইছো টুপনি পড়া, বহুত বেয়া লাগিছে, মানুহে 12টা বজাত উঠি কেক কটোৱাই, বাট মোৰ হাতত কেক নাই, বিকজ রিয়েলি বিকজ ধনে কেক ভাল নাপায়। কাইলৈ আনিম ঘৰৰ মানুহৰ কাৰণে, আই ডোন্ট নো কেনেকুৱা লাগিছে, বাট ৰাতিখন জগোৱাই চাগে বহুত খং উঠিছে তোমাৰ, ন? ৰাতিটো 12টা বজাত উঠালো, কিন্তু কেকটো কটা নহল, তো গধূলি নাখাওঁ। আর তুমিহে নোখোৱা, সৰু ল'ৰা ছোৱালী দুটামান আহিব নহয়, সেইটো হয় বাৰু, বনাব টাইম আছে ন, দিনটোত কিমান টাইম আছে, গোটেই দিনটো আজি পাৰ্টি। ৰাতি 11:30 বুলি কয় মাহঁতে, মনো কেনেকৈ কম, মই মানে বহুত সৰু আছিলো তেতিয়া, মানে নাজানো মানে। জুবিন দা, এহা জুবিন দা, এহা জুবিন দা, কম দিছে নাকি বে? লে জুবিন দা, এ জুবিন দা, ফটো আমি খন নকৰিবা, ফালতু কাম কৰি থাকে নহয়, যোগাৰ কৰিছা নেকি ভাতৰ? ভাতৰ ঘাঁহ ফুচ কোনে খাব? ও আলু মজা, এইবিলাক কি বনাই? জিকাক জিকা কি মাছৰ লগত বনাবা? ঠিকে আছে, মোলৈ ফ্ৰাই পিচ থবা খালি, খালি মোবাইল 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 ন তোৰ? হে অকল মোবাইল, পঢ়া শুনা মন নাই, হে অকল মোবাইল, কি হ'ব, হে কি কৰিম বুলি ভাবিছ পৰীক্ষাত, হে পৰীক্ষাত কি কৰিম বুলি ভাবিছ তই? অকল মোবাইল টিপি, দিন ৰাত অকল মোবাইল টিপি থাকে। তই আজি কি ৰেচিপি কি কি বনাবা? হে একদম অসমীয়া খানা, কি কি আছে? জিকা বিলাহী আলুৰে মাছ আৰু ঢেকীয়া আলু, ঢেকীয়া আলু, তাৰপিছতে এপিএ মুড়ি ঘণ্ট বনাব, মগু দাইল, মগু দাইল দি বনাব, মগু দাইল দি ভাত, পনীৰ আৰু পনীৰ আৰু দাইল আছে, কালি সেয়াই গম কৰি দিম। অ কালি মাংস আছিলে, অ কালি মাংস আছে, সেয়াই খালি আবার এটি কৰে খালি। আৰু পনীৰ ৰেচিপিৰ মেইন মানুহগৰাকী এপি, পনীৰ পনীৰ তোমাৰ কে বনাব নাজানিবা? চুলিখিনি কটাৰ পিছতহে অকণমান মানুহটো অলপ চেঞ্জ লাগিছে নিজকে দেখিবলৈ। ছাইড টাইডখিনি অলপ উৰাই দিলোঁ, দাড়িটো একদম কমপ্লিটলি উৰাই দিছোঁ, মানে কটাই নাছিলোঁ। বিয়া এখন খাবলৈ গৈছিলোঁ মোৰ আমাৰ ৰিলেটিভ এজনৰ, তাৰপিছত কটাৰ পিছতে এতিয়া আৰু কি কয়, ঠিকে আছেনে এতিয়া? এয়াহে সফল ডেকা, নিজৰনো কি আছে, কেইমান কথা পাতি আছা, এতিয়া ধন্দা ভাল লাগিছেনে?
ভাল লাগে ন ক্লিন থাকিলে চোৱা এই দাড়ি থাকিলে চুমা খালেহেঁতেন হে কাৰ্টুন বাৰ্থডে বয় সবতকে লাষ্টত খাব লাগে আজি প্ৰথমে লৈছা যে ইমান বনাই আছে গোন্ধ পাই আছো মই ইমান চালি আছিলে বস্তু আৰু সব একেখন থালতে ইয়া ঢেকিয়া আলু ভাজি পনীৰ এফালে তোমাৰ মাছৰ পেটু মাছ আঞ্জা কলডিল খাই দিয়া খাই দিয়া দিয়া কাটা ক্ৰীম কেকটো নাই আৰু হেপি বাৰ্থডে টু ইউ ইমান ফিকা হেপি বাৰ্থডে যে নিজে আগতে খাবলৈ পেক খুৱাব লাগে পেহাকক খুৱাব লাগে আগতে পেহাক খুৱাই দিয়া অলপ গল বাটাৰ পেচেণ্ট ইমানখিনি আছে একো খাব নোৱাৰে অকল মাছটো লৈছে উপায় নাই মোৰ মাহঁতো গ'ল লগতে মোৰ মাতটো ভাগিলে নাজানো কিয় কিয় ভাগিলে আগতে জানা মই এনেকে মাত ভাগে ন মোৰ বহুত ভাল লাগে আৰু মই ভগা মাতেৰে খুব গান গাওঁ আগতে কিন্তু এতিয়া দেখোন প্লিজ গান নাগাবা খেলা গানৰ কেৱলৰ পৰা হেৰি ওলাই আহিব ডিজেল ওলাই আহিব মই ভাল গাওঁ বুলি কোৱা মানে সঁচা বুলি সঁচাটো কওঁ আৰু বাৰ্থডেও খতম হ'ল আৰু বাৰ্থডে বুলি বাৰু সৰু সুৰাকৈ প্লেন থাকিলে খোৱা চোৱা অকণমান আছে বেছি দেখুওৱা নাই আৰু এতিয়া চাগে ক'ৰবালে ওলাই আৰু আজি দিনটো ভালে ভালে গ'ল আই হোপ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব ইগনৰ মাই ভইচ বাকী এনেকৈ মৰম দিব আৰু লাইক কৰি দিব ছাবস্ক্রাইব কৰি দিব আমাৰ চেনেলটোক আৰু ৰেকমেণ্ড কৰিব যোনে যোনে চাই আমাৰ ইনষ্টাগ্ৰামত মই আছোঁ সুবিনফা বুলিকে তেওঁ আছে সুমি কলিতা বুলিকে আমি সৰু সৰু কিছুমান ৰিলচ বনাওঁ চাব তেতিয়ালৈ ধন্যবাদ শুভৰাত্ৰি